hello family members kan kining ase moi biswas ase family members kan so bhal thakibo kugina aro isro ge thanks di ase aro apnan ge bi thanks di ase ninga mon lok kurule pare garne aro especially apnan ge thanks di bole mon thakado moi la video apnan time olagena sai dia garne aro apnan bra positive comments kan dia dem de moi du purina bisi khushi pai aro idu bra moi ge bisi learn hoy aro strong pai de koina idu bi age janai di ase moi aji kole mon jado moi laga life ti sob kininga morom kore aro kininga use kori si idu laga true bible words luigena moi du olop ami khan share kore mon ase moi pa laga blessing do apnan gibi pawle dibune mon ase hole bi age de koi de ase moi missionary bin hoy pastor bin hoy aro theology background bra bin hoy হলে বি আমি কি ঈশ্বৰক কেনেকা বুজিবলৈ দি আছে এইটো লৈ নাই আমি কাৰণ একিলো দে ব্লেছিং পাবলৈ মন আছে পৃথিৱীতে বেছি মানুহটো গ'লে আমি একো নাপাৰে আমি কি ঈশ্বৰৰ পৰা মৰম নকৰে আমি লগা ফেমিলি দে ঈশ্বৰকে প্ৰাৰ্থনা কৰি আছো বুলি নুশুনা হৈ আছে আমি লগা কাম বন হৈ যাইছে আমি লগা বিজনেছ নাপাৰা হৈ যাইছে আমি লগা জীৱন দে মানুহৰ একো হিচাপ নাথাকা হৈ যাইছে কৈ আমি কাৰণ বেছি কোনোবা মানুহ এনেকা মন চুটো থাকে আমি বি এনেকা একটা থাকিছে বেছি দুখ ভাল কাপোৰা বি পিন্ধিবলৈ নাপাৰে এনেকা বেছি দুখ থাকে চাদিকান পৰা কাপোৰা একটা বি অলপ দাম পৰা 200 নহ'লে 150 পৰা লৈ কিনা দেখিলে আয়া আমি এইটো ল'ব নাপাৰে কৈ না মই একদম ভাৱনা কৰি না আয়া আমি কিলি জনম কৰিছোঁ ইউথ একটা আছে অলপ ভাল ভাল কাপোৰা লগালে মই নুলিব নাপাৰিলোঁ হলি বি না মই দেন ঈশ্বৰকে কমপ্লেইন কৰি ঈশ্বৰ মোক 10 টকা 20 টকা তাক দিব নাপাৰে নেকি কমপ্লেইন কৰিলিবি এইটো নহয় ঈশ্বৰ লগা ইচ্ছা তাইৰ লগা প্লানটো আলাগ এটা থাকে এইটো কাৰণে তাইৰ লগা মেৰিকল আৰু তাইৰ পৰা ব্লেছিং দিয়া লগা মন কি দিয়া এইটো একচেপ্ট কৰিব এইটো জানি না আচুৰে লাগি যাব দেই চকু পানী গিৰি যাব খুচি লগা না এইটোৰ পৰা মন এইটো ঈশ্বৰকে আগে দে কমপ্লেইন কৰাটো মন গল্ডি আছে নেকি কৈ না মই বি এইটো জানিব পাৰি আছে মন সদায় শুনি থকা লগা জন চেপ্টাৰ 11 ফলোৱিং শ্ব' পুৰণা যাইছে বুলি তাতে লাজাৰাছ মূৰা লগাটো মন দেখিব পাৰি আছে মেৰি মাথা আৰু লাজাৰাছ মেৰি আৰু মাথালা ভাই থাকিছে লাজাৰাছটো তাই মই চৰ্চৰ পৰা ক'ব তাইক এতিয়া বীমাৰ হৈছে যিশুকে ইনফৰ্মেশ্যন দিছে তাইলা দিদি দুইটাৰ পৰা তাইলা ভাই বীমাৰ আছে তাইক কাৰণে একবাৰ হাই বি কোৱাৰ যিশু অহা নাই বুলি কেতিয়া মৰিছে মৰি কিনা 4 ডেজ হোৱাৰ পিছতে যিশু আহিছে যিশু আহিছে মেৰি আৰু মাথাকে সুধিছে তাই যোনবি বিশ্বাস থকা নাই দুনিয়া মানুহ একজনী বিশ্বাস থকা নাই আৰু মেৰি আৰু মাথালা গৌৰীটো মূৰা খৌৰীটো মানুহ বৰ তাৰ জামা হৈ কিনা থাকিছে এইটো টাইম দি যিশু আহি কিনা চিমিট্ৰি দেখাই দিবি কৈছে বুলি মেৰি আৰু মাথা বি বিশ্বাস থকা নাই তাই আপুনি লগা ভাইটো উঠিবলৈ আছে কোৱা দেম দে মেৰি ব্ৰা মেৰি আৰু মাথাৰ পৰা কি জবাব দিছে হৈ মই জানি আছে প্ৰভু ঈশ্বৰ মই জানি আছে কেতিয়া এইটো পৃথিৱী দে ঈশ্বৰটো ৰিটাৰ্ণ আহিব এইটো টাইম দে মই লাভ ভাই বি মূৰা কাণত একেলগত উঠিব মই জানি আছে এনেকুৱা কোৱা দেম দে ঈশ্বৰ ব্ৰা কৈছে বিশ্বাস নাই মেৰিকেল কাম কৰিব লগা বিশ্বাস নাই এইটোহি কৈছে এইটো কৈ কিনা দেখাই দিবি কৈ না চিমিট্ৰি দেখাইছে পাতৰ হাতাবলৈ দিছে হাতাই দিছে আৰু লাজাৰাছকে মাতি কিনা এইটো অথাবলৈ দিছে না ইমান আৰাম পৰা আহিছে এইটো নিচিনা মই আজি মই লগা লাইফ টিভি এইটো নিচিনা একটা হেপেন হৈছে মই পইলা তো আয়া মি লগা লাইফটো একো নাই মিনিংলেছ আছে কৈ কিনা ভাৱনা কৰি থাকিছোঁ লিবি দেৰি অলিবি ঈশ্বৰ পৰা মেৰিকেল কাম এতিয়া মই ভাল পৰা বুজিব পাৰি আছে মই লগা ফেমিলি মই লগা জীৱন দিটো কাৰণে তাতে মই বেছি ক'বলৈ মন আছে লিবি বেছি নক'ব মই লগা ফেমিলি ভাল পৰা ঈশ্বৰ পৰা মৰম কৰা বহি আছে কেনেকুৱা থাকিছে এইটো লগা আৰু এইটো নিচিনা মই লগা লাইফটি বীমাৰ বেছি দেৰি হৈ থাকিব পাৰে জব নাপায় কিনা বেছি দেৰি হৈ থাকিব পাৰে নহ'লে আমি লগা বিজনেছ ৰাস্তা ভাল নহয় কিনা বেছি দেৰি হৈ থাকিব পাৰে ফেমিলি দে প্ৰব্লেম বেছি দেৰি হৈ থাকিব পাৰে হ'লে বি এইটো নিমিতে দুনিয়া মানুহবোৰতো আয়া এইটো কাৰণে ফেমিলিটো ভাল নহ'ব নহ'লে আপুনি লগা জীৱনটো ভাল নহ'ব নহ'লে তাই লগা জীৱনটো কৰিলে ছাকচেছ নহ'ব তাই লগা বিজনেছটো নহ'লে মই লগা বিজনেছটো নহ'ব কৈ কিনা ভাৱনা কৰি কিনা চাই থাকিব পাৰে হ'লে বি যিশু নিমিতে দেৰি নহয় দুনিয়া নিমিতে লাজাৰাছটো গোন্ধাই কিনা দেৰি থাকিছে বিশ্বাস থকা নাই হ'লেবি যিশুৰ কাৰণে তাই গুণ্ডা নাই আৰু তাই উঠাই দিয়া লগা দিন থাকিছে এইটো কাৰণে আপুনি আৰু মই লগা ফেমিলি দে অলপ দেৰি হোৱাটো কৰিলে না ডাঙৰ মেৰিকেল কাম দেখাই দিব নিমিলে দেৰি হোৱা লগা আছে কেতিয়া লাজাৰাছ বীমাৰ হোৱা টাইম দি আহিছে কৰিলে মানে পৃথিৱীৰ মানুহ লগা মন বি চেঞ্জ নহ'ব আৰু ডাঙৰ মেৰিকেল বি তাই লগা ফেমিলিৰ পৰা দেখাবলৈ নাপাৰিব তো কেতিয়া এইটো মূৰা পিছত আহিছে এইটো টাইম দি পৃথিৱীৰ মানুহ লগা মন বেছি বদলি হৈছে আচৰিত লাগিছে আৰু মেৰি আৰু মাথা আৰু লেজাৰাছ থকা ফেমিলি দে মেৰিকেল কামটো ঈশ্বৰৰ পৰা মৰম কৰাটো দেখাই দিছে এইটো নিচিনা
আপনি আর মহিলা ফ্যামিলি দে ইসরা ডাঙর মরম ঘোরা তো দেখাই দিবলে মন আছে হলি বি আমি খান কি করব লাগে কলে মেরি আর মাথা তাহান ফ্যামিলি ব্রাদো পয়লা রাই যিশুকে রিসিভ করে না রাখে লাগা আছে এদু কারণে যিশুকে মাতিছে যিশু তো আহাই আছে হলি বি মুরা পিছে দিয়ে পৌঁছে হলি বি যিশু ব্রা তাই মরম ঘোরা কারণে মেরিকাল কাম দেখাই দেব কারণে এটু থাকিছে এদু কারণে আপনি আর মহিলা ফ্যামিলি যিশুকে পয়লা রাই একসেপ্ট আছে নাই একসেপ্ট করা নাই বলে আজি আর একসেপ্ট করলিবি আপনি আর মই কিটা দুঃখ পাবো তাকে মাতা তাই তাই আইব হলিবি দেরি নহব আপনি লাগা বিমার 10 সাল হবো পারে 5 সাল হবো পারে মহিনা হবো পারে আপনি লাগা জব কিমান সাল বি বন্ধ থাকিবি আমি খান কেতিয়া যিশুকে বিশ্বাস করি না মাতে তাই ব্রা মহানগে রাস্তা খুলি দিব দে হলিবি আমি খান আরো তাতে একটা কি করব লাগে সিমিট্রি দেখাবি কই কিনা মানু ওপরে মেরি আর মাথা ওপরে কইছে আপনার ভাই মুরা সিমিট্রি দেখাবি কই কিনা তখন দেখাই দিছে ইটু নিচনা যিশু ব্রা আমি খান ওপরে আপনি লাগ গালদি তো ওলাবি কলে যে আমি খান লাগ পাপ কি আছে আমি খান লাগ মন ভিতর দে আমি খান লাগ ভাবনা দে নহলে আমি খান লাগ কাম দে এই যে পাপ তো বলে আমি খান ওলাই কেনা যিশুকে দেখাই দিব লাগে আমি খান লাগ গালদি কি আছে কুন্দু জায়গাতে চুপি কেনা আছে আমি খান না পাপ তে গিরি কেনা আছে এই ঈশ্বরকে দেখাই দিব লাগে যিশু বা কৈছে এই পাতর হাতাবলে দিবি এই নিচিনা আমি খান লাগ মন ভিতর দিয়ে যিশু বা মাতা দেন দিয়ে আমি খান লাগ মন দিয়ে কি বোন আছে আমি খান লাগ ভাবনা দিয়ে কি বোন আছে নেগেটিভ ভাবনা তো কি আছে না এই দোকান সব খুলিছে বলে মানে কেতিয়া লাজারাস জিন্দা হয়ে না আহিছে এই নিচিনা মই আর আপনার ফ্যামিলি দিয়ে ডাঙর মেরিকল কাম দিয়ে হলিবি বিমার দিয়ে হলিবি হিলিং দিব জব দিয়ে হলিবি আর বিজনেস দিয়ে হলিবি স্টাডি দিয়ে হলিবি ঈশ্বর মানকে রাস্তা খুলি দিব এই ডাঙর মেরিকল মানুষ আচরিত লাগিব মানুষ দুনিয়া মানুষ বস্তি মানুষ আপনি লাগা ফ্রেন্ডস খান কব পারে আপনি তো বিয়া আছে ভাল নহব তাই দিমাগ ঠিক নাই কব পারে ফ্যামিলি দিয়ে খুশি নাই কব পারে হলিবি এইটো মেৰি আৰু মাথালা ফেমিলি দে কিনা মেৰিকল কৰিছে এইটো আপোনালা আৰু মহিলা ফেমিলি দে মেৰিকল কৰিবলৈ জিন্দা আছে দে আমি খান লগা যিছো না এইটো কাৰণে এইটো কৈ দি আছে এইটো কাৰণে আমি খান লগা মানুহ লগা কামটো কি আছে ঈশ্বৰৰ লগতে আমি খান লগা পাপটো কি আছে এইটো কৈ দিব লাগে ঈশ্বৰ মই এইটো জেগাতে লগাই না ৰাখি না আছে আমি আমি এইটো জেগাতে লগাই না বৈ থাকিছে বুলি ঈশ্বৰ আপুনি মাফ কৰি দিবি দেই কৈ না আমি খান লগা মন দৰ্জা খুলি দিছে আমি আমি খান লগা ভাৱনা লগা বিয়া নেকি দিয়ে বিয়া ভাৱনা খান খুলি দিছে বুলি ঈশ্বৰৰ ডাক্তাৰে ডাঙৰ ব্লেছ কৰিবলৈ আছে দেই এইটো কাৰণে কোনবি মন ছুটো নকৰিব আপুনি ঈশ্বৰকে মাতি আছে কিমান চাউল লৈ ৰাস্তা খুলিব ব্লেছ কৰিব কোনোবাকে জলদি হ'ব হ'ব পাৰে কোনোবাকে দেৰি হ'ব পাৰে এইটো ঈশ্বৰ আপুনি মৰম নকৰাৰ কাৰণে হ'লিবি লাজাৰাছকে আৰু মেৰী আৰু মাতাকে মৰম কৰিছে হ'লিবি তাই দেৰি থাকিছে হ'লিবি তাই চকু পানী তাই বেছি তাহান কাৰণে গিৰিছে দেই এইটো কাৰণে যিশু আৰু আমি আৰু মই কাৰণে না তাই তৈয়াৰ ৰেডি কৰি কিনে আছে কিবা এটা মেৰিকেল ডাঙৰ কাম কৰিবৰ কাৰণে কিমান ধীৰ হ'ব ইমান আশীৰ্বাদ পাবলৈ আছে এইটো পৰা কোনবি মন ছুটো নকৰিবি আলচি নকৰিবি আৰু পিছিয়ে নকৰিবি ঈশ্বৰ পৰা আনচাৰ নাদি কৈ না কৈ না এইটো কৈ দি আছে মহিলা ফেমিলি দিবি পইলা ঈশ্বৰ পৰা আনচাৰ নাদিয়া নিচিনা থাকি হ'লিবি আজিকালি চাইছে ক'লে ঈশ্বৰ পৰা মোক বেছি ব্লেছিং ৰাস্তা দি আলাগ থাকি থাকিছে গোটেই কৈ না এইটো কৈ দি আছে শুনা খান ওপৰত চব ঈশ্বৰ ব্লেছ কৰিব কোৱা মানুহ শুনা মানুহ আৰু এইটো ভাল লাগিছে আপোনাকে আপোনাক বুজিব পাৰিছে ব্লেছ পাইছে ক'লে শ্বেয়াৰ কৰি দিবি মই বি কেনেকুৱা ব্লেছ পাইছে আপনাকে শেয়ার করে দিয়েছে আপনার ইনগা শেয়ার করে দিবি দিয়ে কোনো এটু করে দিয়েছে সো থ্যাংক ইউ অ্যান্ড গড ব্লেস ইউ অল সি ইউ নেক্সট ভিডিও অ্যান্ড বাই বাই